Moscar Swagotom Jonaiso apuni sai ase duto hongbad studio at magitashri prothom to khobor hoite agbarhin du ABT sodosok lo Assam Arokhir tadanto abhyahoto Assam Arokhir tadanto puhorle 20 oktobor 2022 sonot tripura himanto edi Nepalot probesh korisil bahar aru rasele dakhin pub asia sanghathanik bheti shaktihali korar lokkho asil duure AQISৰ neta Khalil Miyar tatabadhanot bhartolo ahisil duuja Nepalot Khalil Miyak block korisil du hontrakpadi Bangalore aru Nagar samogori pura hongroh korisil bhua aadhar aru pan card arokhie jobdo korise tinita mobile hoho 11 sim card Al-Qaeda, Bani Hombolito, Pustikar, Tupula Jobdo, Drito Dui, Hontrak Badir, Pora Homarokir, Most Wanted Talikat Asil Khalil Miyar, Bikata Duta Bosortri, Khalil or Hontanot, Asil or Homaroki, Khalil or Birde Homot, Ruju has a Jihad Homper Kyogusor. Homarokir Soko Dulidi, Nepalot Atmokopon Korea Sele, Khalil Miyar, Khalil or Netrito, Bahar Rasale, Rosisil Blueprint, Nepalot Sweater, Bonua Company, Shromik Hisabe Asil, Bahar Rasel, Khalil Miyar, Shromik Hisabe Nujito Korisil Dujanake. Nepalot 8 ma thaki Khalil haha Bangalore lua goisil bahar aru rasel Bangalore tu kapura karkhana shromik hisabe kam korisile Khalile bahar raselok jogan horisile bua adhar aru pan card voter id card 2023 Khalil haha bahar rasel uposthit hoisil Nagar samagurir kanuamarit bahar patisile tini hontrobadie kanuamarit motiur rahman namor lokjonok jogajog korisile motiure samaguri pora bahar miyak বনাই দিছিল ভুয়া আধার আৰু পেন কাৰ্ড 2023 চনতে আৰক্ষীয়ে সামগ্ৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছিল মতিউৰক ভুয়া নথিপত্ৰ সংগ্ৰহ কৰি 2023 চনতে আমগুৰীৰ পৰা সামগ্ৰীৰ পৰা গুজৰাটত উপস্থিত হৈছিল বাহাৰ মিয়া জেহাদি খলিলৰ নিৰ্দেশত ৰাসেলৰ লগতে গুজৰাটত উপস্থিত হৈছিল বাহাৰ 13 মে গুৱাহাটী ৰেল ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰিছিল বাহাৰ মিয়া আৰু ৰাসেল মিয়া দুয়োৰে পৰা জব্দ কৰিছিল সারিখন বাংলাদেশৰ এখন নেপালৰ আৰু ছখন ভাৰতীয় সিম কাৰ্ড ছখন ভাৰতীয় সিম কাৰ্ডৰ দুখন হৈছে অসমৰ পঞ্চপুত্ৰ বিলীন হল প্ৰাক্তন শিক্ষা মন্ত্ৰী থানেশ্বৰ বৰণৰ দে ৰাজ্যিক মৰ্যাদাৰে প্ৰাক্তন মন্ত্ৰী গৰাকীৰ শেষকৃত্য সম্পন্ন হুকুৰবাৰে পুৱা জিএমচিএইচত চিকিৎসাধীন অৱস্থাতে শেষ নিশ্বাস ত্যাগ কৰিছিলে হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ মৃত্যুক আকোৱালি লৈছিল হুকুৰবাৰে জিএমচিএইচৰ পৰা পুনে পুনে অগপৰ কাৰ্যালয়লৈ নিয়া হয় প্ৰাক্তন মন্ত্ৰী থানেশ্বৰ বৰণৰ দে অগপৰ কাৰ্যালয়ৰ প্ৰাক্তন শিক্ষা মন্ত্ৰী গৰাকীক জনোৱা হয় শেষ শ্ৰদ্ধাঞ্জলি বিধানসভা চৌহদতো জনোৱা হয় শেষ শ্ৰদ্ধাঞ্জলি মৃত্যুৰ সময়ত বয়স আছিল 85 বছৰ 26 এপ্রিল দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণৰ দিনা দৰাগুডালগুৰি সমষ্টিৰ ভোট দিবলৈ গৈছিল থানেশ্বৰ বৰ লাখুটিৰ ওপৰত ভৰ দি ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ গৈছিল প্ৰাক্তন বিধায়ক তথা শিক্ষা আৰু ৰাজহ মন্ত্ৰী থানেশ্বৰ বৰৱে নলবাৰী জিলা আয়ুক্তৰ বিৰুদ্ধে গুছৰ দিয়া চক্ৰ বিষয়ক নিলম্বন কৰা হৈছে পশ্চিম নলবাৰী চক্ৰ বিষয়ক অৰ্পণা শৰ্মাক নিলম্বন অৰ্পণা শৰ্মাৰ বিৰুদ্ধে নিৰ্বাচনী কাম কাজৰ গাফিলতিৰ অভিযোগ অসম চৰকাৰৰ মুখ্য সচিবৰ নিৰ্দেশত নিলম্বন হাতমেৰ ভোট গ্ৰহণৰ নিশা নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাক আৰু চক্ৰ বিষয়া অৰ্পণা শৰ্মাৰ মাজত সূত্ৰপাত ঘটিছিল কাজিয়াৰ সেই নিশা চক্ৰ বিষয়া অৰ্পণা শৰ্মাই নলবাৰী সদৰ থানাৰ এজাহাৰ দাখিল কৰিছিল আয়ুক্তৰ বিৰুদ্ধে প্ৰচণ্ড গৰমে দুহিছে ৰাজ্য খৰাঙত বিধ্বস্ত ৰাজ্যৰ বিভিন্ন ঠাই বিভিন্ন জিলাৰ প্ৰচণ্ড গৰমত ব্যাহত স্বাভাৱিক জনজীৱন গুৱাহাটীৰ শুকুৰবাৰে তাপমাত্ৰা 37 ডিগ্ৰী চেলচিয়াছ স্পৰ্শ কৰে আৰু গৰমৰ সমান্তৰালকৈ ৰাজ্য দেখা দিছে তীব্ৰ জলসংকটে পানীৰ অভাৱত বিপদত পৰিছে জীৱকুল মহানগৰীৰ তীব্ৰ জলসংকট গুৱাহাটী মহানগৰীৰ জলসংকটৰ সন্মুখীন হাজাৰ হাজাৰ লোক কিনিবলৈও যেন এতিয়া মহানগৰীত এটুপি পানী নাই যাৰ ফলত অতি মহংগা হৈ পৰিছে খোৱা পানী মহানগৰীৰ জি এম চিৰ অধীনৰ গণেশগুৰি জটীয়া কছাৰী বস্তি নৰকাপুৰ পাহাৰকে ধৰি ভিন্ন প্ৰান্তত এতিয়া পানীৰ নাটনি কিন্তু ইমানৰ পিছত গুৱাহাটী পৌৰ নিগম তথা চৰকাৰে জলসংকটৰ সমস্যা কাওকাণ কৰাৰ গুৰুতৰ অভিযোগ ডিব্ৰুগড় পৌৰসভাৰ ট্ৰেড লাইচেন্সৰ ভিত্তিতে দিয়া হয় স্বাস্থ্য কেন্দ্ৰৰ পৰীক্ষাগাৰৰ অনুজ্ঞাপত্ৰ স্বাস্থ্য সঞ্চালকৰ বিৰুদ্ধে এই বিস্ফোৰক অভিযোগ ডিব্ৰুগড় জিলা বিজেপিৰ সভাপতি উজ্জ্বল কাশ্যপৰ অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালত চলা তেজৰ দালাল ৰাজ পোহৰলৈ অহাৰ পিছতে এই অভিযোগ বিজেপি নেতাগৰাকীৰ এম চি এইচৰ সন্মুখত থকা একাংশ লেবৰেটৰী হাঙুৰ খাই পৰিছে তেজৰ দালালীৰ অভিযোগত এম চি এইচত চলা তেজৰ ৰমৰমীয়া কোলা বেহাক লৈ দায়েৰ কৰা মন্তব্য জিলা স্বাস্থ্য সঞ্চালকগৰাকীৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ ৰোগীক বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ বাবে কৌশলেৰে ব্যক্তিগত লেবৰেটৰীলৈ লৈ যায় একাংশ দালালে ব্লাড বেগ আন বিভিন্ন পেথলজিকেল টেষ্টৰ নামত ৰোগীৰ পৰা ৰোগীৰ আত্মীয়ৰ পৰা চিকিৎসা মহাবিদ্যালয়ৰ ভিতৰত আৰু সমীপত ঘূৰি ফুৰা দালালবোৰে কৌশলেৰে লৈ যায় এম চি এইচৰ গাতে লাগি থকা ব্যক্তিগত লেবৰেটৰীলৈ অসম চিকিৎসা মহাবিদ্যালয়ত কৰ্মৰত একাংশ কৰ্মচাৰী চিকিৎসক জড়িত থকাৰ বিস্ফোৰক অভিযোগ আৰু এই দালাল চক্ৰটোৰ বিৰুদ্ধে বিজেপিৰ ডিব্ৰুগড় জিলা সভাপতি উজ্জ্বল কাশ্যপে ছচিয়েল মিডিয়াযোগে পোষ্ট দিয়াৰ পিছতে গা লৰিছে কৰ্তৃপক্ষৰ শুকুৰবাৰে ৰায়বেৰেলীত ৰাহুল গান্ধীৰে প্ৰচাৰ কৰিলে ছোনিয়া গান্ধী আৰু ইণ্ডিয়া এলায়েন্সৰ অংশীদাৰী তথা সমাজবাদী পাৰ্টীৰ মুৰববী অখিলেশ যাদৱে ৰায়বেৰেলীৰ লগতে আমেথি সমষ্টিটো স্মৃতি ইৰাণীৰ বিৰুদ্ধে তথা কংগ্ৰেছ পাৰ্টী কিশোৰীলাল শৰ্মাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই দুয়োগৰাকী নেতাই 20 মে'ত আমেথি আৰু ৰায়বেৰেলীৰ দুয়োটা সমষ্টিতে ভোটযুদ্ধ আছে 20 মে'ত মনোনয়ন দাখিলৰ অন্তিমটো দিনা ৰায়বেৰেলী সমষ্টিত ৰাহুল গান্ধী প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পিছৰে পৰা ৰাহুল গান্ধীৰ হৈ প্ৰচাৰত ব্যস্ত হৈ পৰিছে কংগ্ৰেছ তথা ইণ্ডিয়া এলায়েন্সৰ নেতা
Raibareli Homosti BJP Party Dinesh Pratap Singhor Hoy Hukurbari Grihamantri Amit Shahe Solale Nirbasoni Prasar 20 May Onushito Hobologia Nirbasonok Loi Raibareli Amethi Dekha Goise High Profile Netar Nirbasoni Prasaror Juice Dilli Mukhyamantri Karyalayot Apor Hangkhot Swati Malivalok Arvind Kejriwalor Byaktigoto Hosibe Prohar Korar Ghotona Kendro Kori Dilli Etia Uttal Rajniti Uttal Nirbasoni Lab Loksanor Logote Hanguri Up BJP Arambho Korise Rajniti Hubri Rajpole Joy Hoboy Ebabe A Dabi Korise Hukur Aliye Aru Homogra Nirbasoni Bisle Hoke Hubri Rockibul Senor Joy Hombavana Biakar Homata Sukur Ali Dabi Hubri Congress with Nahobo Dito Stana Dogopok Raki Nizoka Dito Stana Rakis APSR Sakuri Kalenkarit Jorito Biaskoraki Raspotito Biko Higre Sakuri Pra Borkasto Korahobo Duhesa Terosonar Bachar Bikoya Hobo Borkasto Protomi Italica Basile Equiskoraki Nam Italica অন্তর্ভুক্ত হৈছে মানৱ হাসৰিকাৰ নামো 22 গৰাকী বিষয়ৰ বিৰুদ্ধে এছআইটিয়ে দাখিল কৰিব অভিযোগনামা পুৰৰ ধন নিদিয়াৰ বাবে মহানগৰীৰ হাতগাঁওৰ এটা পৰিয়ালৰ ঘৰ মাটি বলপূৰ্বকভাৱে কাঢ়ি লোৱাৰ অভিযোগ হাতগাঁও বুবেৰুণ নগৰৰ বাকিন্দা গোপাল মণ্ডলে ভৰত দাস নামৰ এজন লোকৰ পৰা হুদলৈ লৈছিল 5 লাখ টকা দুবছৰে ধন আদায় দিব পৰা নাছিল গোপাল মণ্ডলে ধন আদায় নিদিয়াৰ বাবে হুদখৰ ভৰত দাসে গোপাল মণ্ডলৰ ছয়লেছা ভূমি 17 লাখ 50 হাজাৰ টকাত ক্ৰয় কৰা বুলি এখন দলিলত সহি কৰোৱাৰ অভিযোগ উত্থাপন হৈছে সুক্তি স্বাক্ষৰ হোৱাৰ পিছতে ভৰত দাসে ঘৰ মাটি দখল কৰি পৰিয়াল সহ বহবাস কৰা বুলি অভিযোগ গোপাল মণ্ডলৰ পাঞ্জাবৰ একৰকী সপ্তম শ্ৰেণীৰ ছাত্ৰীক অপহৰণ কৰাৰ অভিযোগত এটা অপহৰণকাৰী গ্ৰেপ্তাৰ কৰিছে ছাত্ৰী গৰাকীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিতে হাতগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জিন্তু মণি দাস নামৰ লম্পটক ছটা দিন ধৰি নিৰুদ্দেশ হৈ থকা ছাত্ৰী গৰাকী কুকুৰবাৰে বতাহ গুলিৰে পৰিত্যক্ত ঘৰৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছিল ছাত্ৰী গৰাকীৰ পৰিয়ালৰ অভিযোগ লম্পটোৱে প্ৰেমৰ জালত পেলাই কাপোৰ কিনি দিয়াৰ প্ৰলোভন দি ছাত্ৰী গৰাকীক অপহৰণ কৰিছিল নিউ বঙাইগাঁও ৰেল ষ্টেচনত 30 কাৰ্টন হুৰালি প্ৰজাতিৰ কুকুৰা জব্দ কৰা হৈছে আলিপুৰৰ পৰা গুৱাহাটী অভিমুখী সিফুং যাত্ৰীবাহী ৰেলৰ পৰা জব্দ কৰিছে ক্ষমা কৰিব কুকুৰখিনি নীতি বহিৰ্ভূতভাৱে কঢ়িয়াই অনা কুকুৰ জিআৰপিৰ নিউ বঙাইগাঁও জংচনত জব্দ কৰা হৈছে তিনিচুকীয়া ফিলোবাৰী আমগুৰি গাঁও ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান চাহ বাগিচাত কাম কৰা মুন্না শৰ্মা নামৰ এজন লোকৰ ঘৰত আৰক্ষী অভিযান চলাই ড্ৰাগছৰ কেইবাটাও খালী কণ্টেইনাৰ জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আৰক্ষীৰ অভিযানৰ সময়তে ঘটনাস্থলীৰ পৰা পলাল মুন্না শৰ্মা কেৰালাত নিৰ্দেশ কলিয়াবৰ হাতীবন্ধাৰ মাইনুল ইছলাম নামৰ এজন যুৱক 10 মে'ত ঘৰৰ পৰা চাৰি বন্ধুৰ সৈতে কেৰালাত কাম কৰিবলৈ ৰেলেৰে যাত্ৰা কৰিছিল মাইনুল ইছলামে আৰু 13 মে'ৰ পৰাই পৰিয়ালৰ সৈতে কোনো যোগাযোগ নাছিলে মাইনুল ইছলামৰ বৰপেটা ৰোডত ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান ৰাইজে চলোৱা অভিযানত গুৱাহাটীৰ উজান বজাৰৰ দিগন্ত ডেকা আৰু বৰপেটা ৰোডৰ আজাদ নগৰৰ মুজাম্মেল আলীক আটক কৰিছে ধৃতদুইৰে পৰা ড্ৰাগছ পাৰ্টি কণ্টেইনাৰ চিৰিঞ্জ উদ্ধাৰ কৰিছে অবৈধভাৱে বহিৰাজ্যলৈ সৰবৰাহ হৈছে খয়ৰ কাঠ বৈধ নথিপত্ৰ অবিহনে চোৰাং খয়ৰ কাঠ কঢ়িয়াই নি এখন কণ্টেইনাৰ ট্ৰাক জব্দ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পহৰা বনাঞ্চলৰ বনকৰ্মীয়ে অভিযানত কণ্টেইনাৰৰ পৰা চোৰাং কাঠখিনি জব্দ কৰাৰ লগতে চালকক আটক কৰে শিৱসাগৰ দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে চুৰি ডকাইতিৰ ঘটনা বৃহস্পতিবাৰে নিশা বাবুপতিৰ আছফি আহমেদৰ বাসগৃহত চুৰে চলালে লুটপাত গৃহস্থ শুই থকা সময়তে চুৰে প্ৰৱেশ কৰি লুটি লৈ গল নগদ ধন লগতে সোণৰ আ অলংকাৰ স্বামী পিতৃৰ সন্ধান বিচাৰি ডিজিপিৰ কাৰ্যালয় দুই মাতৃ জীয়ৰী বিগত চাৰিটা মাহে কৰ্মস্থানৰ পৰাই নিৰুদ্দেশ হৈছিলে নলবাৰী বানেকুছিৰ এছ টি আৰ এফৰ জোৱান অমল দাস তেজপুৰত কৰ্মৰত হৈ আছিল দাস কলিয়াভোমোৰা দলঙৰ সমীপত উদ্ধাৰ হৈছিলে অমলৰ মোবাইল ফোন মানি বেগ অমল নিৰুদ্দেশ হোৱাৰ দিন ধৰি পৰিয়ালটিয়ে পোৱা নাই দা দৰমহাৰ লগতে তীব্ৰ আৰ্থিক সংকটত পৰিছে দুৰ্ভগীয়া পত্নী কন্যা ডিজিপিক সাক্ষাৎ কৰি এই বিষয়ে অৱগত কৰিলে মাতৃকন্যাই নিজৰ সত্ৰৰ সত্ৰাধিকাৰৰ সপক্ষে আদালতৰ ৰায়দান সুদীৰ্ঘ প্ৰায় এটা বছৰৰ ন্যায়িক যুঁজৰ অন্তত গুৱাহাটী উচ্চ ন্যায়ালয়ে যোৱা 13 মে 2024ত শুনানি প্ৰক্ৰিয়া সমাপ্ত কৰি দিনজয় সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী মুকুন্দা নন্দ গোস্বামীৰ সপক্ষ চূড়ান্ত ৰায় প্ৰদান কৰে হোজা টি গাৰ্ডেনৰ নামত ৰেষ্টোৰাখনত ব্যাপক উত্তেজনা ৰেষ্টোৰাত অবৈধ কাৰ্যকলাপ চলাৰ অভিযোগত তীব্ৰ উত্তেজনাৰ সৃষ্টি বিজেপিৰ যুৱ মৰ্চা বজৰং দল আৰু এ বি পি পিৰ লোকে সৃষ্টি কৰিলে উত্তেজনাৰ যাৰ ফলত দুই পক্ষৰ মাজত সৃষ্টি হোৱা সংঘাতত আহত হৈছে কেইবাজনো লোক হোজা ড্ৰাগছৰ সৈতে এজন সৰবৰাহকাৰী আটক কৰা হৈছে আটকাধীন ড্ৰাগছ সৰবৰাহকাৰীটো হৈছে নুৰ ইছলাম হোজাই ধাম চিকিৎসালয়ৰ সন্মুখত ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাতে আমচুৰ লোকে সৰবৰাহকাৰীটো কৰাত কৰি গতাই দিলে আৰক্ষী ধেমাজিত বলেৰ' পিক আপ বাহন লৈ গৰু চুৰ কৰি থকা অৱস্থাতে ৰাইজে হাতে লুটে কৰাত কৰিলে চাৰিটাকৈ চোৰক ধেমাজিৰ
জামুকনি কাপোৰ ধোৱাত ৰাইজে হাতলুটে কৰাটো কৰিছে কিহুৰ সহ এটা সুৰক আটকৰি আৰক্ষী কটাই দিয়ে জুহাতৰ উপহি আলিত ৰখাই থোৱা অৱস্থাত হঠাৎ জ্বলি উঠিল এখন ব্যক্তিগত বাহন পথৰ কাষত পাৰ্কিং কৰি থোৱা অৱস্থাত হুণ্ডাই ক্ৰেটা বাহনখনত লাগিল জুই প্ৰায় পাঁচ বছৰ পুৰণি গাড়ীখন হঠাৎ জ্বলি উঠাত হতভম্ব হৈ পৰিছে ডিব্ৰুগড় সুৰামত্ত চালকৰ উদ্ভণ্ডালী সুৰামত্ত চালকে খুন্দিয়ালে কেইবাখনো বাহনত ক্ষুব্ধ ৰাইজে উত্তপ্ৰধম বোধাই সুৰামত্ত চালকজনক ডিব্ৰুগড়ৰ বৰবৰুৱাৰ পৰা মহেন্দ্ৰ ডিলাৰলৈকে প্ৰায় দহ কিলোমিটাৰ বা তিনিটা চকাৰে স্কৰ্পিঅ' বাহনখন চলাই আছিল সুৰামত্তকাৰী চালকে পংখী সন্দিকৰ ৰহস্যজনৰ মৃত্যুক লৈ শুকুৰবাৰে পুনৰ প্ৰতিবাদত বহে শতাধিক লোক শিৱসাগৰ দলমু চাৰিআলি জাতীয় জনগোষ্ঠীয় সংগঠনৰ ধৰ্মঘট কাৰ্যসূচী বশিষ্ঠৰ লতাকটা অঞ্চলৰ ডাষ্টবিনত হাজাৰ হাজাৰ কণী ফুটি ওলাইছে ব্ৰইলাৰৰ পোৱালি তাৰপিছতে কেইজনমান যুৱকক কাণত ধৰি থকা দেখা গ'ল ডাষ্টবিনৰ কাষত কাৰণ ব্ৰইলাৰ কণী আৰু পোৱালি পেলাবলৈ আহি ৰাইজৰ ওখত পৰিছে এটা প্ৰতিষ্ঠানৰ মেনেজাৰ আৰু গাড়ী চালক খানাপাৰাৰ এটা ব্ৰইলাৰ পোৱালি উৎপাদন কৰা প্ৰতিষ্ঠানৰ পৰা আহিছিল এই দলটো আৰু বশিষ্ঠৰ লতাকটাত হাজাৰ হাজাৰ কণী আৰু ব্ৰইলাৰ পোৱালি পেলাই পৰিৱেশ বিনষ্ট কৰাৰ বাবে ৰাইজে আটক কৰি ৰাখিলে তেওঁলোকক ৰাইজে জবাবদিহি কৰিছে বাহন চালক আৰু মেনেজাৰক যোৰহাট পৌৰসভা কাৰ্যালয়ৰ সন্মুখত কৰ্মচাৰী ধৰ্ণা কাৰ্যসূচী ৰূপায় যোৰহাট পৌৰসভা মাষ্টাৰ ৰোল কৰ্মচাৰীৰ চাকৰি স্থায়ীকৰণ লগতে কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া প্ৰাপ্যখিনি প্ৰদান কৰাকে ধৰি কেইবাটাও দাবী উত্থাপন কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ নুমলীগড় এন আৰ এলৰ প্ৰগতি দুৱাৰত শ্ৰমিক ঐক্য মঞ্চৰ স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ স্থানীয় ৰাইজৰ সংস্থাপন এন আৰ এলে ভূমি অধিগ্ৰহণ কৰা চাহ বাগিচাৰ শ্ৰমিকক উচ্ছেদৰ পৰিয়ালক সংস্থাপন প্ৰদানৰ দাবীতে প্ৰতিবাদ মিনি বাংলাদেশত পৰিণত হৈছে বৰাক ভেলী তামুলপুৰত এই বিশ্ব মন্তব্য আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদ ৰাষ্ট্ৰীয় বজৰং দলৰ সভাপতি ডাঃ প্ৰবীণ ভাই টোগাৰীয়াৰ অবৈধ বাংলাদেশীসকলক শীঘ্ৰে চিনাক্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰলৈ আহ্বান ডিজিটেল লাইব্ৰেৰী নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতি সৰ্বশিক্ষা অভিযানৰ মিছনৰ অধীনত মৰিগাঁও জিলাৰ 90খন প্ৰাথমিক বিদ্যালয়ত ডিজিটেল লাইব্ৰেৰী নিৰ্মাণৰ নামত চলিছে দুৰ্নীতি যোৰহাটৰ ভোগদৈ নদীত পুনৰ সলিল সমাধি ঘটিলে এজন যুৱকৰ ভোগদৈ নদীত গা ধুবলৈ গৈ বালি তুলিবলৈ খন্দা দ গাঁতত সোমাই মৃত্যুক আঁকোৱালি লৈছে গৌৰাংগ ভূঞা নামৰ যুৱকজনে নগাঁও জিলাতো যক্ষ্মা ৰোগৰ ঔষধৰ নাটনি ৰোগীৰ হাহাকাৰ লাগিছে দুমাহত চিকিৎসালয়ত বন্ধ হৈ আছে যক্ষ্মাৰ ঔষধৰ যোগান বাহিৰৰ পৰা ক্ৰয় কৰিবলৈও নগাঁও চিকিৎসালয়ৰ ৰোগীক যোগান ধৰা হৈছে ক্ৰয় কৰি ঔষধ পাতি ৰাজ্য চৰকাৰী হাস্পতালত যক্ষ্মা ৰোগীৰ অনুপাতে নাই পৰ্যাপ্ত ঔষধ ৰোগীৰ বাবে প্ৰয়োজনীয় ঔষধ যোগান ধৰিব পৰা নাই ৰাজ্য চৰকাৰে কিন্তু ইয়াৰ মাজতে কামৰূপ জিলাৰ যক্ষ্মা ৰোগীৰ বাবে প্ৰয়োজনীয় ঔষধ মজুত থকাৰ দাবী কামৰূপ যুটীয়া স্বাস্থ্য সঞ্চালক মোহিতোষ বেনাৰ্জীৰ ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বাংলাদেশী সংক্ৰান্তীয় মন্তব্যক লৈ সৰব অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ অসম বাংলাদেশী অসমত থকাটো মুখ্যমন্ত্ৰীয়ে নিজে মুখে স্বীকাৰ কৰা বুলি উল্লেখ কৰি কা আইন জাপি দি মুখ্যমন্ত্ৰীয়ে বিদেশী সংস্থাপন দিব খোজা কাৰ্যত তীব্ৰ সমালোচনা কৰিলে বিগত কিছুদিন ধৰি বিহু মঞ্চত শিল্পীক মাননীক লৈ সৃষ্টি হোৱা অপ্ৰীতিকৰ পৰিস্থিতি হৈয়ে আছে সৃষ্টি শিল্পীক সংগীতানুষ্ঠান পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ কৰি চুক্তিমতে ধন নিদি অপমান কৰা কাৰ্যক তীব্ৰ গৰিহণা এজিপিৰ নেতা লুৰিণজ্যোতি গগৈৰ কণ্ঠশিল্পী মৌচম গগৈৰ মাতৃৰ বিয়োগৰ খবৰ ল'লে অসম জাতীয় পৰিষদৰ সভাপতি নুৰিণজ্যোতি গগৈ বৃহস্পতিবাৰে চিলাপথাৰৰ জলকীয়া সুতিস্থিত মৌচম গগৈৰ বাসগৃহত উপস্থিত হৈ শোকসন্তপ্ত পৰিয়ালটিক সমবেদনা জ্ঞাপন কৰে এটবি খোৱাপানীৰ বাবে হাহাকাৰ কৰিছে মহানগৰবাসীয়ে মহানগৰীৰ দক্ষিণ গাঁৱৰ গিৰিনগৰৰ বাসিন্দাসকলে পুৱতি নিশাৰে পৰা এবাল্টি পানী সংগ্ৰহ কৰিবলগীয়া পাতিবলগীয়া হৈছে দীঘলীয়া শাৰী বৰষুণ নোহোৱাৰ বাবে বাক্সা জিলা ভাৰ ভূটান সীমান্তৰ দুমুনী চাহ বাগিচাত তুলনামূলকভাৱে হ্ৰাস পাইছে চাহৰ উৎপাদন 800 হেক্টৰ ভূমিত ৰোপণ কৰা চাহ বাগান বিগত বৰ্ষতকৈ হ্ৰাস পাইছে তাত উৎপাদন এটা বৰষুণৰ বাবে ৰঙাপাৰাত ৰাইজে পাতিছে ভেকুলী বিয়া ৰঙাপাৰাৰ কলনী চাহ বাগিচাত ভেকুলী বিয়া পাতি বৰষুণৰ কামনা কৰিছে ৰাইজে বৰুণ দেৱতাক সন্তুষ্ট কৰিবলৈ ৰাইজে ভেকুলী বিয়া পাতি এতিয়া অপেক্ষা কৰিছে বৰষুণৰ বাবে শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ দক্ষিণাঞ্চলত খৰাঙৰ বাবে বিঘাই বিঘাই মৰাপাতৰ খেতি শুকাই যোৱাত চিন্তিত হৈ পৰিছে কৃষকসকল মূৰৰ ঘাম মাটিত পেলাই চকীঘাট ভৰলী চাপৰি আদি অঞ্চলত খেতিয়কে কৰা বিঘাই বিঘাই মৰাপাতৰ খেতি মৰহি গৈছে কোকৰাঝাৰ বিগত তিনিমাহ ধৰি নাই হোৱাই নাই বৰষুণ যাৰ বাবে কৃষি পথাৰত এতিয়া চিৰাল ফাট মেলিছে বৰষুণ হ্ৰাস পোৱাৰ বাবে কোকৰাঝাৰ জিলাৰ ক্ষুদ্ৰ চাহ খেতিত কেঁচা চাহপাতৰ উৎপাদন হ্ৰাস পোৱাৰ লগতে দেখিবলৈ পোৱা গৈছে যথেষ্ট ক্ষতি হৈছে কৃষকৰ গোচাইগাঁৱৰ শৰাইবিলত অহা বিধ্বংসী ধুমুহাত কেইবাটাও পৰিয়ালৰ ঘৰ ধ্বংস হৈছে প্ৰলয়ংকাৰী ধুমুহা বৰষুণত গোচাইগাঁৱৰ শৰাইবিল ৰাজেন্দ্ৰপুৰ গাঁও বিস্তৰ ক্ষয়ক্ষতি হৈছে ধুমুহাত মহানগৰীৰ পাৰ্শ্বৱৰ্তী ৰাণী ৰাজাপানী চন্দত বনৰী হাতীয়ে তাণ্ডৱ কৰিছে নিশা খেতিপথাৰত বৃহস্পতিবাৰে প্ৰৱেশ কৰি প্ৰায় 20 বিঘা মাটিৰ ধান খাই তহিলং কৰিলে
মলিগড়ত হাতী মানুহৰ সংঘাতে ক্ৰমাগতভাৱে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে নিশা বন্য হস্তীয়ে উপদ্ৰৱ চলালে তহিলং কৰিলে কেইবাটাও ঘৰ নাজিৰা গেলেকীত প্ৰকাণ্ড নাহৰফুটুকী পিঞ্জৰাবদ্ধ দীৰ্ঘদিন ধৰি গেলেকীৰ মদি নকৰ চাহ বাগিচাত সন্ত্ৰাস চলাইছিল নাহৰফুটুকীটোৱে কাজিৰঙাত ছেকেণ্ড এণ্টি ৰাইনো পোচিং টাস্ক ফৰ্চৰ বৈঠক অনুষ্ঠিত হ'ল আৰু এই বৈঠকত বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিঙৰ উপস্থিতিত বৈঠক আলোচনা কৰা হয় বৈঠকত এই বৈঠকত দুটা বছৰ নতুনকৈ কৰাৰ বিচৰণ বৃদ্ধি পোৱা মাজুলীৰ বুঢ়া চাপৰি গড় সুৰক্ষাৰ বাবে ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত লোৱা হৈছে কলিয়াবৰ শিক্ষাখণ্ডৰ অন্তৰ্গত বৰগুলি বালিকা প্ৰাথমিক বিদ্যালয়ত পচা চাউলেৰে শিক্ষাৰ্থীক মধ্যাহ্ন ভোজন খোৱাৰ অভিযোগ আৰু সুস্বাস্থ্য আহাৰৰ নামত ছাত্ৰ ছাত্ৰীক অখাদ্য খোৱাৰ অভিযোগ অভিভাৱক তথা স্থানীয় লোকৰ গোসাইগাঁও শিক্ষাখণ্ডৰ অধীনস্থ শিঙিমাৰীৰ দুই নম্বৰ প্ৰাথমিক বিদ্যালয়ৰ দুৰাৱস্থা বিদ্যালয়খনত এটা সৰু শ্ৰেণী কোঠা লৈ তাৰ ভিতৰতে চলিছে ছটাকৈ শ্ৰেণীৰ পাঠদান নলবাৰীত চাপলিকুচিৰ পৰা পূব কেন্দুকুচি সংযোগী পথৰ দুৰাৱস্থা বাহৰ হাকুৰে বিপদসংকুল যাতায়াত অঞ্চলবাসীয়ে কৰিছে মহানগৰীৰ শাক পাচলি বজাৰত জুই খাৰুপেটীয়া উৎপাদনস্থলীৰ শাক পাচলিৰ দুই তিনি গুণ অধিক দামত বিক্ৰী হৈছে গুৱাহাটীত খাৰুপেটীয়া পাইকাৰী বজাৰত 120% অধিক দাম বিক্ৰী হৈছে গুৱাহাটীৰ বজাৰত দৰঙৰ খাৰুপেটীয়াত বলুকা পাইকাৰী পাচলিৰ বজাৰত পানীৰ দৰত বিক্ৰী হৈছে পাচলি কিন্তু পানীৰ দৰত বিক্ৰী হোৱা খাৰুপেটীয়াৰ পাচলি গুৱাহাটীত বিক্ৰী হৈছে জুই চাই দামত গুৱাহাটীৰ ৰাজহচক্ৰ কাৰ্যালয়ত দালালৰ দপদপনি দালালে ভূমিৰ গৰাকী ভূমি বিক্ৰী কৰিবলৈ ভয় ভাবুকি দিয়াৰ অভিযোগ লগতে ভূমিৰ গৰাকীৰ অজ্ঞাতেই মাটি ক্ৰয় বিক্ৰয় হোৱাৰ অভিযোগ উত্থাপন হৈছে অনুষ্ঠিত ক্লাছিকেল গীত নৃত্য বহু প্ৰখ্যাত শিল্পীয়ে পৰিৱেশন কৰিলে ভাৰত চৰকাৰৰ উদ্যোগত 5খন দেশৰ 25খন গুৰুত্বপূৰ্ণ চহৰত পৰ্যায়ক্ৰমে অনুষ্ঠিত হৈছে কাৰ্যসূচী বৰপেটা খাদ্যৰ গুণাগুণ পৰীক্ষা কৰাৰ বাবে এখন ভ্ৰাম্যমান বাহন উদ্বোধন কেন্দ্ৰীয় খাদ্য পৰীক্ষা আঁচনিৰ অধীনত ভাৰতত খাদ্য সুৰক্ষা আৰু মানসম্পন্ন প্ৰাধিকৰণৰ জৰিয়তে উলিওৱা হয় বাহনৰ উদ্বোধনী কাৰ্যসূচী 22 মে'ত বৰপেটা ৰোডত সাৰ্বজনীন ৰঙালী বিহু সন্মিলনৰ বিহু মঞ্চত শিল্পী হানি দুপৰীয়াক অপমান কৰাক লৈ বিহু সন্মিলনীৰ সংবাদমেল গায়কজনে দেৰিকৈ মঞ্চত উঠা আৰু লগত লৈ যোৱা শব্দযন্ত্ৰ বিজুতিৰ বাবে অনুষ্ঠান পৰিৱেশনত পলম হৈছিল বাবে ৰাইজ ক্ষুব্ধ হোৱাৰ বাবে অবাঞ্চিত পৰিস্থিতিৰ সৃষ্টি হৈছিল মহানগৰীৰ হাওকুচি জোনাকী নগৰত বিহু উৰুৱাই বহাগৰ বিহুটিক পৰম্পৰাগতভাৱে দিলে বিদায় বিগত এটা মাহ ধৰি বিভিন্ন স্থানত জেক বিহু প্ৰদৰ্শন কৰি মিলি জুলি বিহু দলটিয়ে মহানগৰীৰ বিভিন্ন স্থানত পৰিৱেশন কৰিছিলে বিহু বাঁহ বেতৰ কুটিৰ শিল্পৰ এখন বিপণীৰ জৰিয়তে স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে ধেমাজি সদৰৰ 1 নম্বৰ ৱাৰ্ডৰ চিন্ময় শৰ্মা নামৰ যুৱকজনে যথেষ্ট প্ৰশংসা বুটলিছে বঙাইগাঁও জিলাৰ অভয়পুৰীস্থিত কস্তুৰবা গান্ধী আৱাসিক বালিকা বিদ্যালয়ত অৰাজকতা সুস্থ অসুস্থ ছাত্ৰীক চিকিৎসা কৰোৱাবলৈ সময় নাই বিদ্যালয় কৰ্তৃপক্ষৰ বিলুপ্ত হ'ব ধৰা বনচুম গছ সংৰক্ষণৰ জৰিয়তে প্ৰকৃতি প্ৰেমৰ সুন্দৰ নিদৰ্শন দেখুৱাইছে দিলীপ নাথ নামৰ এগৰাকী লোকে দিলীপ নাথে নিজৰ বাৰীৰ মাটিত 40 জোপা বনচুম গছ সংৰক্ষণ কৰাৰ লগতে 40 জোপা পুৰণি বনচুম গছৰ গুটিৰ পৰা পুলি উৎপাদন কৰি বন বিভাগক বিনামূলীয়াকৈ প্ৰদান কৰিছে তেজপুৰ বিশ্ববিদ্যালয়ত আন্তঃৰাষ্ট্ৰীয় সংগ্ৰহালয় দিৱস উদযাপন সাংস্কৃতিক অধ্যয়ন বিভাগৰ উদ্যোগত 13 মে'ৰ পৰা 18 মে'লৈকে সপ্তাহজোৰা কাৰ্যসূচী মহানগৰীৰ ৰাজগড় ৰোডত শ্বহীদ সাংবাদিক পৰা কুমাৰ দাসক স্মৰণ কৰা হৈছে সদৌ অসম মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ উদ্যোগত শুকুৰবাৰে শ্বহীদ সাংবাদিকগৰাকীক স্মৰণ কৰা হৈছে শুকুৰবাৰে পৰাগ দাস সতীৰ্থ মঞ্চ বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁই প্ৰদান কৰিলে পৰাগ দাস বৰণী সাংবাদিকতা বঁটা মৰাণৰ সমীপৰ খোৱাং চাৰিআলিত আয়োজন কৰা হৈছে পৰাকুমাৰ দাসৰ 29 সংখ্যক মৃত্যুবাৰ্ষিকী নিৰ্যাতন বিৰোধী ঐক্য মঞ্চ অসমৰ উদ্যোগত আয়োজন কৰা হৈছে অনুষ্ঠান ডিগবৈ মুলিয়াবাৰী খেলপথাৰ 18 মে'ৰ পৰা আৰম্ভ হ'ব বদলা পদ্ম আটাৰ 478 সংখ্যক জন্মোৎসৱ বদলা পদ্ম আটা সেৱা সমিতিৰ উদ্যোগত 18 মে'ৰ পৰা 20 মে'লৈকে অনুষ্ঠিত হ'ব আৰিফা মহোৎসৱ বদলা পদ্ম আটাৰ অনুষ্ঠানত বৈষ্ণৱ পণ্ডিত ডঃ নৰেন কলিতা প্ৰদান কৰা হ'ব বদলা পদ্ম আটা বঁটা সোণাপুৰ আকাশত 165 ফুট ওপৰত উৰিল ভাৰতৰ ৰাষ্ট্ৰ পতাকা সোণাপুৰস্থিত এছ এছ বিৰ মুখ্য কাৰ্যালয়ত পতাকা উত্তোলনৰ এই কাৰ্যসূচী
জামুগুৰিহাটত আইপিএলৰ ৰাজস্থান ৰয়েলছৰ অফিচিয়েল টীম 14-জনীয়া ৰাজস্থান ৰয়েলছৰ অফিচিয়েল টীমটোৱে পৰিদৰ্শন কৰিলে কাজিৰঙাৰ সংযোজনৰ অন্তৰ্গত বিভিন্ন ঠাই 19 মিনিট গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আইপিএলৰ দ্বিতীয়খন খেল দেওবাৰে কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে যুঁজত নামিব ৰাজস্থান ৰয়েলছ কামাখ্যা ধামত দক্ষিণ আফ্ৰিকাৰ তাৰকা বেটছমেন কেশৱ মহাৰাজ আৰু শুকুৰবাৰে হকীবিদ কামাখ্যা ধামত উপস্থিত হয় মাৰাশীক ল'লে ক্ৰিকেটাৰগৰাকীয়ে জুন মাহৰ প্ৰথম সপ্তাহত গোৰেশ্বৰত অনুষ্ঠিত হ'ব অসম ভিত্তিক আন্তঃ জিলা ৰাগবি টুৰ্ণামেণ্ট আৰু অসম ৰাগবি সন্থাৰ আহ্বানত তামোলপুৰ ৰাগবি সন্থাই এইবাৰ অসম ভিত্তিক চতুৰ্থ বাৰ্ষিক আন্তঃ জিলা ৰাগবি টুৰ্ণামেণ্টৰ আগন্তুক জুন মাহৰ 1 আৰু 2 তাৰিখে গোৰেশ্বৰত আয়োজন কৰিছে ইতিমধ্যে চতুৰ্থ বাৰ্ষিক আন্তঃ জিলা ৰাগবি টুৰ্ণামেণ্টৰ মন্তুৰাম ডেকা সভাপতি আৰু পূৰ্ণ ডেকা সম্পাদক হিচাপে লৈ গঠন কৰিছে উদযাপন কমিটি মিজোৰামৰ ভাৰত ম্যানমাৰ সীমান্তত ভাৰত আৰু ম্যানমাৰৰ নাগৰিকসকলে একত্ৰিত হৈ সাব্যস্ত কৰিছে প্ৰতিবাদ ভাৰত ম্যানমাৰ সীমান্তত চীল কৰাৰ প্ৰস্তাৱৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ কেন্দ্ৰীয় চৰকাৰে ভাৰত ম্যানমাৰ সীমান্ত সম্পূৰ্ণৰূপে চীল কৰি দিয়াৰ পোষকতা কৰিছে ইয়াৰ পৰিপ্ৰেক্ষিতত বৃহস্পতিবাৰে দুয়োখন দেশৰ সাধাৰণ ৰাইজে স্বাৰ্থতে কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত সলনিৰ দাবীত পালন কৰিলে শান্তিপূৰ্ণ প্ৰতিবাদ অৰুণাচল প্ৰদেশত কুকুৰৰ আতংক অৰুণাচলৰ প্ৰায় 2 শতাধিক লোক কামুৰিছে ভতুৱা কুকুৰে ইটানগৰ নাহৰলগুণকে ধৰি বিভিন্ন ঠাইত এই ধৰণৰ এটা পৰিৱেশ চুবুৰীয়া ৰাজ্যখনত কুকুৰৰ আতংকৰ পিছতে অধিক তৎপৰ হৈ পৰিছে অৰুণাচল প্ৰশাসন জনগণৰ সুবিধাৰ বাবে প্ৰশাসনে গঠন কৰিছে ৰেপিড ৰেছপন্স টীম বিহাৰৰ ৰাজধানী পাটনাত হিৰণকাৰী ঘটনা 3 টট বিদ্যালয়ৰ চৌহদত উদ্ধাৰ কৰা হৈছে এটি 3 বছৰীয়া ছাত্ৰৰ মৃতদেহ বিদ্যালয়ৰ পৰা কণমানি ছাত্ৰজন ঘৰলৈ উভতি নোযোৱাত পৰিয়ালৰ লোক আহি বিদ্যালয়ৰ চৌহদতে প্ৰত্যক্ষ কৰিছিলে মৃতদেহ ঘটনা সন্দৰ্ভত বিদ্যালয় কৰ্তৃপক্ষৰ দায়িত্ব স্বীকাৰ কৰাৰ বিপৰীতে তৰ্কতহে লিপ্ত হয় মৃত ছাত্ৰজনৰ পৰিয়ালৰ সৈতে ইয়াক লৈ প্ৰতিক্ৰিয়াৰ প্ৰতিবাদ ফ্ৰান্সত অনুষ্ঠিত হৈছে কাঁহ চলচ্চিত্ৰ মহোৎসৱ এইবাৰ 77 সংখ্যক কাঁহ চলচ্চিত্ৰ মহোৎসৱৰ ৰেড কাৰ্পেটত দেখিবলৈ পোৱা গ'ল অভিনেত্ৰী ঐশ্বৰ্য ৰায় ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ